Hello everyone, Assamese Mother Diary kuno eta notun video lai apnalok swagatam janaisu. Ajir video tit moi amar hikhu hokolok oral examor karone ki dore haju koribo lage tar bikhoye eta video lai aisu. Mor swali Dorsitar oral exam soli ase. Next video moi tai oral exam keneke diye tai ki ki hudile oral examot hekhinir upor video dim gotike next video tio sabo gotike দেরি নকৰি আহক আজি ভিডিওটি আৰম্ভ কৰো ভিডিওটি আৰম্ভণিতে আপোনালোকলৈ অনুৰোধ এতিয়া লৈকে যদি মই চেনেলটো সাবস্ক্রাইব কৰা নাই তেন্তে প্লিজ মই চেনেলটো সাবস্ক্রাইব কৰিব আৰু কাষত থকা বেলটো সুই অল কৰি দিব আহক তেন্তে আজি ভিডিওটি আৰম্ভ কৰি দিও আমাৰ শিক্ষকসকলক অৰেল এক্সামত প্ৰিপেয়াৰ কৰাৰ কাৰণে বা পঠিওৱাৰ কাৰণে বহু সময়ত বৰ প্ৰবলেমৰ সৃষ্টি হয় কাৰণ আমাৰ শিক্ষকসকলে কিছুমান শিক্ষক ঘৰত ধুনিয়াকৈ কয় আমি যি শিকাইছোঁ ধুনিয়াকৈ কৈ দিব কিন্তু যেতিয়া আমি স্কুলত পঠিয়াওঁ তেতিয়া সিহঁতৰ শিক্ষকৰ আগত একোৱেই নকয় কিছুমানেতো মুখেৰেই নেমাতে জনাৰ পিছতো নেমাতে আৰু কিছুমানে পাহৰি যায় গতিকে আজিৰ এই টিপছকেইটাই নিশ্চয় আপোনালোকক হেল্প কৰিব এই টিপছকেইটা আপোনালোকে ফলো কৰিবচোন বা ব্যৱহাৰ কৰি চাব নিশ্চয় দেখিব আপোনাৰ শিক্ষুও অৰেল এক্সাম বহুত ধুনীয়াকৈ দিব এটাও নাপাহৰা কৈ দিব গতিকে আহক এতিয়া এই টিপছকেইটাই কি কি জানি লওক এক নম্বৰ টিপছ আমাৰ শিক্ষকসকলক যেতিয়া অৰেল এক্সামৰ সিলেবাছখন দিয়ে সেই সিলেবাছখন আমি ঘৰত পঢ়াওঁ নহয় জানো শিকাওঁ সেই শিকাওঁতে এটা কথা সদায় লক্ষ্য কৰিব সেইটো হৈছে টিচাৰৰ নিচিনাকৈ সুধিব আপোনালোকে অৰেল এক্সামটো যেতিয়া আমি বহুতে এনেকুৱা কৰোঁ অৰেলৰ চিলেবাছখন দিলে কিছুমান কুৱেশ্যন দিলে সেই কুৱেশ্যনবিলাক আমি মাতি দিওঁ সিহঁতক ক'ব কওঁ বা মনত পেলাই দিওঁ তেনেকৈ নহয় আমি নিজে এগৰাকী টিচাৰ হ'বলৈ চেষ্টা কৰা উচিত সেইখিনি মই ধৰি লওঁ মোৰ ছোৱালীৰ কথা কৈছোঁ তাইক আমি মৰমতে মই মানুহ দেহু এইবিলাক দি মাতোঁ টুকু এনেকৈ মাতোঁ কিন্তু যেতিয়া মই তাইক এনেকৈ টিচাৰ ষ্টুডেণ্ট ৰোল প্লে কৰোঁ আমি তেতিয়া মই তাইক দৰ্শিতা বুলিয়ে মাতোঁ আৰু দৰ্শিতা বুলি কৈ তাইক কওঁ দৰ্শিতা নাও প্লিজ ছে হোৱাট ইজ ইয়'ৰ নেম তাই তেতিয়া ধুনীয়াকৈ কৈ দিব মাই নেম ইজ দৰ্শিতা নন্দিনী বড়ো বা আন কুৱেশ্যনৰ ক্ষেত্ৰতো মই তেনেকৈ কওঁ দৰ্শিতা নাও ছে দ্য স্পেলিং অফ নাম্বাৰ 8 এনেকৈ মই মানে টিচাৰ হওঁ তাইক ষ্টুডেণ্ট বনাওঁ তেনেকৈ মই শিকাওঁ তাইক ডাইৰেক্ট মই শিকাওঁ দৰ্শিতা হোৱাট ইজ ইয়'ৰ নেম তুমি তেনেকৈ ক'লে তুমি টিচাৰক এনেকৈ ক'বা মাই নেম ইজ দৰ্শিতা নন্দিনী বড়ো সেনেকৈ মই নিশিকাওঁ মই তাইক টিচাৰ হওঁ আৰু তাইক তেনেকৈ সুধোঁ আপোনালোকে নিজে এজন টিচাৰৰ নিচিনাকৈ শিকাব আৰু যেতিয়া সুধিব শিক্ষুটিক যদি আপোনাৰ শিশুটি ইংলিছ মিডিয়ামত পঢ়ে ইংলিছত সুধিব আৰু চাব স্কুলখনত যদি হিন্দীটো কিছুমানে সুধে ইংলিছ মিডিয়ামৰ স্কুল হ'লে গতিকে হিন্দীটো আপোনালোকে সুধিব পাৰে গতিকে টিচাৰে যেনেকৈ কয় তেনেকৈ ক'বলৈ অকণমান চেষ্টা কৰিবচোন তেতিয়া দেখিব আপোনালোকৰ শিশুসকলে পঢ়িও ভাল পাব আৰু কথাটো ধুনীয়াকৈ মনত ৰাখিব পাৰিব দুই নম্বৰ পইণ্ট হৈছে যেতিয়াই তেতিয়াই সুধি দিব যেতিয়া আমাৰ অৰেল প্ৰেক্টিচ কৰাই থাকোঁ মই মোৰ ছোৱালীৰ ক্ষেত্ৰত মই যিখিনি কৰোঁ সেইখিনি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ সেইখিনি সময়ত মই কি কৰোঁ তাই খেলি আছে খেলাৰ মাজতে তৎক্ষণাত কেতিয়াবা মই সুধি দিওঁ কিবা এটা অৰেলৰ কুৱেশ্যন তাই কৈ দিয়ে ভাত খাই আছোঁ ভাত খাই থাকোঁতেও মই কেতিয়াবা সুধি দিওঁ টিভি চাই আছোঁ দুয়োজনী কিবা কাৰ্টুন চাই আছোঁ কিবা চাই আছোঁ তেতিয়া মই অকস্মাতে তাইক সুধি দিওঁ দৰ্শিতা প্লিজ ছে ফাইভ ফ্লাৱাৰ্ছ নেম ছে ফাইভ ফ্ৰুইটছ নেম বা হিন্দীটো সুধি দিওঁ দৰ্শিতা বেটা বলো ফাইভ ফ্লাৱাৰ্ছ নেম সেনেকৈ সুধি দিওঁ গতিকে তেতিয়া তাই মানে সেই বস্তুটো নাপাহৰে যদি আমি কিতাপ পঢ়োৱাৰ নিচিনাকৈ মানে ঘণ্টাৰ পিছত ঘণ্টা পঢ়াই থাকোঁ তেতিয়া সিহঁতে ইণ্টাৰেষ্টো নিদিয়ে আৰু পাহৰি যায় তিনি নম্বৰ পইণ্ট হৈছে আপোনাৰ শিশুটিক যদি ঘৰৰ আন মানুহেও পঢ়ুৱায় অলপমান হ'লেও তেওঁলোককো এই কুৱেশ্যনবিলাক সুধিবলৈ ক'ব বা যদি নপঢ়ায়ো আপুনি কি কৰিব ঘৰৰ আন মানুহ থকাৰ সময়তো কুৱেশ্যনবিলাক সুধি দিব তেতিয়া সিহঁতৰ ভয় ভাৱটো নোহোৱা হৈ যায় কনফিডেন্স লেভেলটো বাঢ়ি যায় আৰু সিহঁতক সদায় উৎসাহিত কৰিব অকণমান পাৰিলেই বহুত ক্লেপ ক্লেপ দিব বা বহুত ভাল হৈছে দেই পাৰিছা দেই তুমি ট্ৰাই কৰিছা দেই সেনেকৈ উৎসাহিত কৰিব কি হয় ঘৰৰ মানুহৰ আগত সুধিলে সিহঁতৰ ভয় ভাৱটো নাইকিয়া হৈ যায় মই কৈছোঁৱেই আৰু ঘৰৰ আন মানুহো আচলতে আমাৰ শিশুৰ পঢ়া শুনাৰ লগত অকণমান হ'লেও ইনভল্ভ হ'ব লাগে বিশেষকৈ দেউতাক যদি লগত থাকে দেউতাকগৰাকী আমাৰ কিন্তু মাইনাৰ দেউতাকেও মানে চাই দিয়ে তাইৰ পঢ়া শুনা এনেকৈ আমি অৰেল কুৱেশ্যনবিলাক মই দেউতাকৰ আগতো সুধোঁ দেউতাককেও সুধি দিয়ে তাইক তেনেকৈ তাই মনত ৰাখে আমাৰ শিশুসকলক অৰেল প্ৰেক্টিচ কৰোৱাৰ ক্ষেত্ৰত চাৰি নম্বৰ পইণ্ট হৈছে নোৱাৰিলে অকণমান হিন এটা দি দিব লাগে মানে ধৰি লওক কিবা এটা নোৱাৰিলে আপুনি হোৱাট ইজ ইয়'ৰ নেম সুধিলে তাই
দর্শিতা নন্দিনী বড়ো বলে কে মাই নেম ইজ তো পালানে মাই সেই কই দিব প্রথমতে সদায় নহয় লাহে লাহে সেই কোয়া পাহর এরিব লাগিব কিন্তু প্রথমতে মাই তেনেকে স্টার্ট করলে মনত পটকে রয়ে যায় বা ফ্রুইটস নেম এটা যদি অকনমান কই দিয়ে বা তেনেকে আন বাক্য কে স্কুল নেম হোয়াট ইজ ইয়োর স্কুলস নেম এনেকে সুদিলে তারপর যদি স্কুল নেম তো ডাইরেক্ট কব নয় দ্য নেম সেইখানে যদি অকনমান মনত পেলাই দিয়ে আমার শিশুসকলে গোটে বাক্যটা কব পড়া হয়ে যায় কিন্তু সদায় কই না থাকিব প্রথম অবস্থা লাহে লাহে সেই কমাই যাব আর দেখব আপনার শিশুসকলে ধুনিয়াকৈ কই দিব আর শেষত অতি গুরুত্বপূর্ণ পয়েন্ট সেইটো হচ্ছে ভয় নুখুয়াব মানে কোথাও মারা ধরা নকরিব ভয় নুখুয়াব আপনার শিশুসকলে যদি নয়ারে সিহতক বুঝাব কব নিশ্চয় পারিব বহুত ভয় খুব নালাগে মারা ধরা করব নালাগে তেতিয়া অটোমেটিক ঘরতেই ভয় খাই যাব আর স্কুলত গিয়ে তো আর কি পারিব হয় না নয় সেই কারণে ঘরতে সেই ভয় নুখুয়াব বিশেষ পড়ার ক্ষেত্রে কইসু মানে ইয়ার উপর একটা ভিডিও বানাম দিয়ে কেদিনমান পিছন মানে আমার শিশুসকল মারিব লাগে নে নালাগে সেইটাও আপনাদের চাব পারিব গতি আজি ভিডিওটি ইমানতে সামৰো ভিডিওটি চাই কেনে পালে প্লিজ জানাবো আর যদি ভাল পাইছে তেন্তে লাইক আর শেয়ার করে দিব লগতে আজি যদি প্রথমবার মোৰ ভিডিও চাইছে তেন্তে চ্যানেলটো সাবস্ক্রাইব করে কাষত থকা বেলটো চুই অল করে দিব ভিডিওটি চাওয়ার বাবে বহুত বহুত ধন্যবাদ।